এই দৃশ্য মংকৰম এজাক মানুহে ধৰি আনিছে এজন ডকাইত ডকাইতটোলৈ মন কৰক ডকাইতটোক মানুহে খেদি খেদি লৈ আহিছে এই ডকাইতটোৰ নাম যতীন তামুলী যতীন তামুলীৰ ইতিহাস জনাৰ পূৰ্বে এই দৃশ্য মংকৰম ঢকুৱাখানাৰ এখন পথাৰত যতীনক ধৰিছে স্থানীয় ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী যতীনক প্ৰহাৰ কৰিবলৈ উদ্যত হৈছে গাঁওবাসী মাজে মাজে যতীনলৈ লক্ষ্য কৰি স্থানীয় লোকে ঘুচি আছে যতীনক প্ৰায় এক প্ৰকাৰে ঠেলি ঠেলি ঢকুৱাখানাৰ পথাৰৰ পৰা পাৰলৈ লৈ অনা হৈছে মানুহে মাজে মাজে মাৰ মাৰ বুলি চিঞৰিছে অৰ্থাৎ যতীনক প্ৰহাৰ কৰিব লাগে এই সমগ্ৰ ঘটনাৰ বিতং তথ্য এবাৰ জানো এইজন আচলতে যতীন তামুলী মঙলবাৰে আৰক্ষীৰ জিম্মাৰ পৰা যতীন তামুলী পলাইছিল কেৱল যতীন নহয় পলায়ন কৰিছিল মুঠ তিনিজন দুৰ্ধৰ্ষ ডকাইত ইয়াৰে যতীন তামুলীক স্থানীয় ৰাইজে এইদৰে কৰায়ত্ত কৰিবলৈ সক্ষম আৰক্ষীৰ জিম্মাৰ পৰা দ্বিতীয়বাৰৰ পৰা পলায়ন কৰে ঢকুৱাখানাৰ কুখ্যাত ডকাইত গেৰজাই উৰফে ৰাজু বৰুৱা গেৰজাইৰ লগত আৰক্ষী জিম্মাৰ পৰা পলায়ন কৰে আন দুজন কুখ্যাত ডকাইত এই দুই ডকাইতৰ নাম কুন্তি দাস আৰু যতীন তামুলী ঢকুৱাখানা মহকুমা ন্যায়িক দণ্ডাধীশৰ ওচৰলৈ আচলতে গেৰজাইসহ তিনিজন ডকাইতক লৈ আনিছে আৰক্ষী বাহিনী আদালতৰ ভিতৰত থকা লকআপত এই তিনি ডকাইতক থৈ দিয়া হৈছিল সেইখিনি সময়তে অঘটন ঘটালে কুখ্যাত ডকাইত গেৰজাই ৰূপে ৰাজু বৰুৱা যিটো কোঠাত এই তিনিজন ডকাইতক থৈ দিয়া হৈছিল সেই কোঠাৰ খিৰিকী আৰু আইনা ভাঙি তিনি ডকাইতে পলায়ন কৰে পৰৱৰ্তী সময়ত এই পথৰে পথাৰলৈ পলাই আত্মগোপন কৰে কুখ্যাত অপৰাধী তিনিজন ইয়াৰ পূৰ্বে লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গেৰজাই কোভিড আক্ৰান্ত গেৰজাইক চিকিৎসালয়ত চিকিৎসা কৰি থকা হৈছিল পৰৱৰ্তী সময়ত আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিছিল গেৰজাই হেণ্ডকাপসহ পলায়ন কৰা গেৰজাইক পুনৰ ধৰিছিল লখিমপুৰ আৰক্ষী ঢকুৱাখানা আৰক্ষীয়ে আদালতত হাজিৰ কৰোৱাৰ সময়তেই গেৰজাইয়ে আন দুজন সতীৰ্থৰ সৈতে এইদৰে কাৰ্যত লকআপ ভাঙি পলায়ন কৰে পথাৰৰ মাজে মাজে পলায়ন কৰিছিল এই তিনি কুখ্যাত অপৰাধী এওঁলোকক পিছে পিছে খেদি গৈছিল আৰক্ষী কিন্তু এওঁলোকক প্ৰথম অৱস্থাত ধৰিব পৰা নাছিল আৰক্ষী বাহিনী নাও চলাব নাজানো মই আমাৰ খুৰা এজনলৈ ফোন কৰিলোঁ খুৰাজনে এই নাও চলাই মানে নাও চলাবলৈ আহি পিনে সেই গা ধুব লৈছিলে খুৰাজনেও সেই গা ধুব লওঁতে এই ইয়াৰ এইডোখৰতে গছ এজোপা আছে সেই গছ এজোপালৈকে মই সেই তাৰপৰা দেখি লোৱা কেইটামান আছে তিনিজন আহিছিলে তাৰ হাতত কিবা কিবি দেখিছা নেকি হাতত দা লৈ আহিছে নেকি দা লৈ আহিছে বুলি সেইদৰে মানে মানুহ দুজনে ৰুই আছে তেওঁলোকে দেখিছে হাতত দা লৈ আহিছে সেই গছ দুজোপালৈকে দেখিলো আহি দেখোন নেদেখিলোঁ তাৰপিছত সেই খুৰাক মাতিলোঁ খুৰা আহিলে খুৰাই মই সেই নাও লৈ আহিলোঁ পুলিচ তিনিটাও দৌৰি ফিছে পুৰা মানে পুলিচ তিনিটা ইমান হৈ গ'ল পানী ডিঙি এডিঙিলৈকে হৈ গ'ল সেই পুলিচ তিনিটাও মানে পুৰা কষ্ট কৰিছিলে কিন্তু ধৰিব নোৱাৰিলে এতিয়া ইয়াতে লুকাই আছেনে ক'ৰবাত গ'ল হাতত হেণ্ডকাপ আছিলে নেকি হাতত হেণ্ডকাপ নাই নেকি মই মানে বহাৰ পৰা দেখিছোঁ ইমান ওচৰৰ পৰা দেখা নাই মানে কিন্তু পিছৰ দৃশ্য চাওঁ ইয়াৰে যতীন তামুলীক এইদৰে ঢকুৱাখানাৰ একাংশ ৰাইজে কৰায়ত্ত কৰিবলৈ সক্ষম অৱশ্যে গেৰজাই আৰু কুন্তি দাসে ইতিমধ্যে পলায়ন কৰে এইখিনি সময়তে বহুবোৰ প্ৰশ্ন সন্মুখীন আহিছে কুখ্যাত ডকাইত গেৰজাইয়ে দ্বিতীয়বাৰৰ বাবে পলায়ন কৰিবলৈ কেনেকৈ সক্ষম হ'ল আদালতত হাজিৰ কৰোৱাৰ সময়ত আৰক্ষীয়ে কঠোৰ নিৰাপত্তা বাহিনী মোতায়েন কৰা নাছিল নেকি বাৰে বাৰে পলায়ন কৰা গেৰজাইৰ বিৰুদ্ধে লখিমপুৰ আৰক্ষী কেতিয়া গৰুজি উঠিব এজন কুখ্যাত অপৰাধীয়ে পলায়ন কৰিবলৈ চেষ্টা চলালে আৰক্ষীয়ে গুলী চালনা কৰা উচিত নে যিটো সময়ত ৰাজ্যত ঘনে ঘনে এনকাউণ্টাৰ ঘটনা সংঘটিত হৈ আহিছে সেই সময়ত গেৰজাইৰ দৰে কুখ্যাত ডকাইতে দুবাৰকৈ আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছে এনে অৱস্থাত লখিমপুৰ আৰক্ষীয়ে কেনে স্থিতি গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব ৰিপৰ্ট 2x365